নমস্কাৰ দ্য ব্ৰেইন আনবক্সলৈ মই দেৱকান্ত গগৈয়ে আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ডেল লেপটপ বেটাৰী। এইটো হৈছে পেক। মই আপোনালোকৰ আগত এতিয়া আনবক্স কৰিবলৈ ওলাইছোঁ এই ডেল লেপটপ বেটাৰীটো। আপোনালোকে চাই নিশ্চয় ভাল পাব বুলি ভাবিছোঁ। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হৈছে ডেল অৰিজিনেল বেটাৰী। এইটো ডেল ষ্টিকাৰ মাৰা আছে আৰু ডেল লেপটপৰ এই বেটাৰীটোৰ দাম হৈছে প্ৰায় 2700। এতিয়া মই আপোনালোকৰ আগত এই বেটাৰীটো খুলিবলৈ ওলাইছোঁ। এইটো দেখিছে ভিতৰত সাগৰ ফেন দিয়া হৈছে। এইটো সফট কৰি দিয়া হৈছে আৰু যাতে কোনো দুখ নাপায় বেটাৰীটোৱে, তাৰ বাবে এইটো খুব সুন্দৰকৈ দিছে। আৰু ইয়াৰ ভিতৰতে আছে লেপটপ বেটাৰী। আপোনালোকে দেখিছে এই বেটাৰীটো খুব সুন্দৰকৈ ইয়াৰ ভিতৰত সাগৰ ফেনৰ ভিতৰত সোমাই আছে। আৰু এইটো হৈছে এই বেটাৰীটো হৈছে 40 ৱাট ডেল। আৰু বেটাৰীটোৰ টাইপ চাবৰ কাৰণে কোনটো বেটাৰী আপুনি কেনেকৈ চিনি পাব, বেটাৰীটো আপোনাৰ লেপটপলৈ জোখৰ হ'বনে নাই সেইটো চাবৰ কাৰণে ইয়াত টাইপ চেকিং আছে। এইটো আপোনালোকে চাব পাৰিব। টাইপ লেপটপ বেটাৰী টাইপ ইয়াত লিখা আছে। আৰু এইটো হৈছে বেটাৰী টাৰ্মিনেলছ, পজিটিভ নেগেটিভ এইবোৰ আপোনাৰ লেপটপৰ লগত খুব সুন্দৰকৈ খাই পৰিব। আৰু এই বেটাৰীটো কিনিবৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গৈ এটা লিংক দি থ'ম মই, এমাজন লিংক। আপুনি তাৰ পৰা কিনিব পাৰিব। খুব কম দামতে আপোনালোকে এই বেটাৰীটো কিনি ল'ব পাৰিব এমাজনৰ পৰা। আৰু এই লেপটপ বেটাৰীটো মই ফিট কৰিছোঁ এই ডেল লেপটপত। এইটো হৈছে i5 জেনেৰেশ্যন লেপটপ, কোৰ i5। এইটো লেপটপত আপোনালোকে বেটাৰীটো ইয়াত খুব সুন্দৰকৈ মই ইয়াত লগাইছোঁ। ইয়াত লগোৱাৰ পিছতে আপোনালোকে লেপটপটো ইউজ কৰিবলৈ খুব সুন্দৰ পাব। এইটো বেটাৰী লং লাষ্টিং হয় আৰু ই কমেও আপোনাৰ 6 আৱাৰ্ছ যাব বুলি মই ভাবিছোঁ। এইটো নতুন বেটাৰীটো খুব সুন্দৰকৈ আপোনালোকে প্ৰথমবাৰৰ বাবে চাৰ্জ দি ল'ব, তাৰপিছত আৰু লেপটপ বেটাৰীটো লং লাষ্টিং হ'ব বুলি মই ভাবোঁ। আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাইছে বুলি ভাবিছোঁ। আৰু ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গৈ আপোনালোকে নিশ্চয় এই বেটাৰীটো কিনিব পাৰিব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে। ধন্যবাদ।